বহুত কামৰ মানুহ হয় কি তাৰ দম আৰু সাহসৰ ওপৰত নিৰ্ভৰ কৰিয়ে বেপাৰ চলাই আছো মই ৰত্ন হুতলিছে ৰত্নাকৰে লোকে নভবা কামবোৰ কৰি মই বৰ ভাল পাওঁ অভিলেখৰ ওপৰত অভিলেখ ৰচিছে ৰত্নাকৰে আপোন দেখি আহিছো মোৰ মনৰ মানুহজন কিন্তু নিৰ্ভেজাল হ'ব লাগিব দ্বিতীয় সপ্তাহত ছয় কোটিৰ ক্লাবত ৰত্নাকৰৰ ব্যৱসায় এশ ষাঠিটাতকৈ অধিক দৰ্শনীৰে আৰম্ভণি তৃতীয় সপ্তাহ এতিয়া যেন ৰত্নৰ ভাণ্ডাৰ ৰত্নাকৰ চৌৰাশী বছৰীয়া অসমীয়া ছবিৰ ইতিহাসত যেন এক সুকীয়া অধ্যায় সৃষ্টি কৰিছে ৰত্নাকৰে ছবিগৃহসমূহত টিকট বিচাৰি হাহাকাৰ দৰ্শকৰ বলিউডৰ কেইবাখনো ছুপাৰহিট চিনেমাক উফৰাই অসমৰ ছবিঘৰত ৰত্নাকৰৰ জয়যাত্ৰা অসমৰ বাহিৰতো ৰত্নাকৰৰ জয়যাত্ৰা দাক্ষিণাত্যৰ ছবিগৃহতো ৰত্নাকৰৰ দৰ্শনী কালি পৰা বহুতকেইটা ফোন আহিছিল যে কালিৰ পৰা ৰত্নাকৰ নিদিব নেকি একো চিন্তা কৰিব নালাগে আমি খুব ভাল ভাল শ্ব' পাইছোঁ হাউচফুল টুৰ লগত আমি শ্বেয়াৰিং কৰিছোঁ কিন্তু তাতকৈ ভাল কথা যে হল অ'নাৰসকলে তেওঁলোকে এক্সিবিটৰসকলে তেওঁলোকে ৰত্নাকৰ প্ৰতি যিটো মৰম এতিয়া বম্বেৰ হিন্দী ছবিৰ ক্ষেত্ৰতো সেইটো মৰম বা সেই আগ্ৰহটো কম দেখিছোঁ এইটো ৰত্নাকৰৰ প্ৰতি থকা মৰমৰ কাৰণে হৈছে আৰু 160টাতকৈ অধিক দৰ্শনী পাইছোঁ অসমত যে প্ৰথম সপ্তাহতকৈ ৰত্নাকৰে দ্বিতীয় সপ্তাহত ব্যৱসায়িকভাৱে অধিক দৰ্শক লাভ কৰিছে আৰু সেইটো ভাবোঁ মই এখন চিনেমাৰ ক্ষেত্ৰত এটা খুব ভাল চাইন দ্বিতীয় সপ্তাহত অসমত ছবিখনৰ মুঠ ব্যৱসায় প্ৰায় 6,30,00,000 ইপিনে শুকুৰবাৰে পুৱাই মুখ্যমন্ত্ৰীৰ বাসভৱনত উপস্থিত ৰত্নাকৰৰ টীম ৰত্নাকৰৰ টীমক অভিনন্দন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কণমানি আশ্ৰমিকাক প্ৰশংসাৰে উপচালে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে টিকট কাটি চাব ছবিখন প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে উপভোগ কৰিব ৰত্নাকৰ জে বি কমিউনিকেশ্যনৰ ৰত্নাকৰ অসমীয়া ছবিৰ ইতিহাসত অভিলেখ সৃষ্টি কৰাৰ পিছত ছবিখনলৈ অনাগত দিশতো দৰ্শকৰ সমাদৰ অব্যাহত থাকিব বুলি আশা কৰা হৈছে ভিডিঅ' জাৰ্নেলিষ্ট ৰামু বাস্পৰৰ সহযোগত পল্লৱী বৰা ৰিপৰ্ট প্ৰাগ নিউজ